এভৰিৱান, আজি মই আঙুলি পিঠাৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। ইয়াৰ বাবে মই ভাত খোৱা চাউলৰ পিঠাগুড়ি অলপ লৈছোঁ। পিঠাগুড়িখিনিত সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু এতিয়া এইখিনি হাতেৰে সানি লৈছোঁ। পিঠাগুড়িখিনিত মই অলপ অলপকৈ কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ, বেছি গৰম পানী দিয়া নাই। এতিয়া এইখিনি আটা মঠাৰ দৰে মঠি লৈছোঁ, কিন্তু আটাৰ লাডুটোতকৈ অলপ কোমল কৰিব লাগে। এতিয়া এইখিনি মই আধা ঘণ্টামানৰ বাবে ঢাক মাৰি থৈ দিম। সেইকণ সময়তে মই এটা চচপেনত অলপ গাখীৰ গেছত তুলি দিছোঁ। গাখীৰ মই আধা লিটাৰ দিছোঁ, তাত এখিলা তেজপাত দিছোঁ, 2টা ইলাচি দিছোঁ। এতিয়া এইখিনি গাখীৰখিনি আধা হৈ নোযোৱালৈকে মই পগাই থাকিম। এতিয়া ইয়াত 1 কাপ চেনি দিছোঁ, আকৌ লৰাই আছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছোঁ। আনফালে আধা ঘণ্টা হোৱাৰ পাছত মই আগতে সানি থোৱা পিঠাগুড়িখিনি আকৌ অকণমান মঠি লৈছোঁ। এতিয়া এখন প্লেটত অলপমান ঘিউ লৈছোঁ। ঘিউখিনি এতিয়া মই পিঠাগুড়িখিনিত ভালদৰে সানি লৈছোঁ। আৰু অকণমান ঘিউ প্লেটখনতো সানি লৈছোঁ। যিহেতু প্লেটখনত ঘিউ বা তেল যদি লগাই লোৱা নহয়, তেতিয়াহ'লে পিঠাবোৰ লাগি ধৰিব পাৰে। এতিয়া আধা ঘণ্টা হৈ যোৱাৰ পাছত পিঠাখিনিৰ পৰা সৰু সৰু লাডু বনাই লৈ আঙুলিৰ শ্বেপ দি লৈছোঁ। এয়া মোৰ গোটেইখিনি পিঠা আঙুলিৰ শ্বেপ দি লোৱা হৈ গ'ল। এতিয়া উতলি থকা গাখীৰখিনিত মই এটা এটাকৈ পিঠা দি গৈছোঁ। গোটেইখিনি পিঠা দি হৈ যোৱাৰ পাছত প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিছোঁ। আৰু হৈছে নে চাবৰ বাবে এটা পিঠা মই বাতি এটাত লৈ লৈছোঁ আৰু হেতাখনেৰে হেঁচি চাইছোঁ, দেখিছোঁ ভিতৰলৈকে সিজি গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ আৰু অলপমান ঠাণ্ডা হোৱাৰ পাছত এটা বাতিত মই উলিয়াই লৈছোঁ। মন কৰিলে ইয়াৰ ওপৰত অকণমান ড্ৰাই ফ্ৰুটছ মিহি মিহিকৈ কাটি দি দিব পাৰে। মই কিন্তু আজি দিয়া নাই, এনেকৈয়ে খাবলৈ বহুত সোৱাদ লগা হৈছিলে। আজি মই অতি সহজভাৱে আঙুলি পিঠাৰ ভিডিঅ'টো বনাই দেখুৱালোঁ। আৰু মই বনোৱা এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।